নমস্কাৰ মই অমৃত প্ৰাণ আপোনালোক সমূহ দৰ্শকক স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এ মেজেষ্টিক জাৰ্ণি উইথ CSMI লৈ। আজি আমাৰ মাজত উপস্থিত আছে আমাৰ CSMIৰ এজন বিশিষ্ট ব্যক্তি, তেখেতক সুদূৰ বঙাইগাঁৱৰ পৰা আমি আমন্ত্ৰণ কৰি আনিছোঁ। তেখেত CSMIৰ এজন সফল ব্ৰাঞ্চ মেনেজাৰেই নহয়, তেওঁ এজন ফ্লাইং মেনেজাৰ, এজন অমায়িক আৰু গুণসম্পন্ন ব্যক্তি। তেওঁ আন কোনো নহয়, শ্ৰীযুত মনোৰঞ্জন আৰ্য। আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান এ মেজেষ্টিক জাৰ্ণি উইথ CSMI লৈ। নমস্কাৰ। নমস্কাৰ। প্ৰথমতে আপুনি আপোনাৰ বিষয়ে জনাওক। হয়, মোৰ নাম মনোৰঞ্জন আৰ্য। হয়, মোৰ দেউতাৰ নাম নাৰায়ণ চন্দ্ৰ আৰ্য। তো মই সাধাৰণ সৰু পৰিয়ালৰ পৰা আজি উঠি আহিছোঁ। তো মোৰ ঘৰ জন্মস্থান বৰপেটা ৰোড আৰু ডিষ্ট্ৰিক্ট বৰপেটা। তো আজি আপোনালোকৰ মাজত মই উপস্থিত আছোঁ। ধন্যবাদ। হয়, আপুনি CSMIৰ বৰ্তমান জড়িত, এই CSMIৰ লগত কেতিয়া আৰু কেনেকৈ জড়িত হৈছিলে? হয়, CSMIত তেতিয়া মই যেতিয়া জইনিং কৰিছিলোঁ, জড়িত হৈছিলোঁ 2015ৰ কথা তেতিয়া। হয়, তেতিয়া 15ত মই জড়িত হোৱাৰ একমাত্ৰ ছাপৰ্টত পালোঁ, মই বিজ্ঞাপন পালোঁ। হয়, তো বিজ্ঞাপনত যিখিনি এড পোৱাৰ পিছত মই ইয়াতে ইণ্টাৰভিউ দি কিনে ছিলেকশ্যন পালোঁ। তো সেনেকৈ মই আজি এতিয়া এক বছৰ পিছত মেনেজাৰ হোৱাৰ পিছত এনেকৈ মই 6 বছৰ আজি জীৱনটো ইয়াতে অতিবাহিত কৰি আছোঁ। ধন্যবাদ। হয়, বৰ্তমান আপুনি কোনটো ৰেংকত আছে CSMIৰ? হয়, মই এতিয়া বৰ্তমান ফ্লাইং মেনেজাৰ পষ্টত আছোঁ। ফ্লাইং মেনেজাৰ পষ্টত আছে। এজন ফ্লাইং মেনেজাৰ হ'বৰ কাৰণে তেখেতৰ প্ৰয়োজনীয় CSMIৰ প্ৰয়োজনীয় ক্ৰাইটেৰিয়াসমূহ কি কি? হয়, এটা ফ্লাইং মেনেজাৰ হ'বৰ কাৰণে আপোনাক যিখিনি ব্ৰাঞ্চ ডেভেলপ কৰিব লগা থাকে বা ব্ৰাঞ্চ এটাৰ পৰা আন এটা ব্ৰাঞ্চ আৰু ডেভেলপ কৰিব লগা থাকে, তেনেকৈ আমি ব্ৰাঞ্চ যিমানখিনি ভাগ কৰি কৰি গৈ থাকোঁ, CSMI যিমান আগুৱাই লৈ গৈ থাকোঁ, তো আমি ঠিক তেনেকৈ আগবাঢ়ি পাৰি এটা এটা ষ্টেপ পাৰ কৰি গৈ থাকোঁ। মই এইটো জানিব বিচাৰিছিলোঁ, এজন ফ্লাইং মেনেজাৰ হ'বৰ বাবে কাবিল হ'বলৈ তেখেতৰ আণ্ডাৰত কিমান ব্ৰাঞ্চ বা এনেকুৱা কিবা সীমা সংখ্যা থাকে নেকি? থাকে। এতিয়া এটা ব্ৰাঞ্চ আপুনি ফ্লাইং মেনেজাৰ হোৱাৰ ক্ষেত্ৰত আপুনি এটা ব্ৰাঞ্চৰ পৰা আন এটা ব্ৰাঞ্চত আপুনি দেখা শুনা কৰিব লাগিব, মানে চোৱা চিতা কৰিব লাগিব। আপুনি এটা ব্ৰাঞ্চত বহি থাকিলেতো নচলে, যাৰ কাৰণে ফ্লাইং মেনেজাৰ হোৱাৰ পিছত বহুত দায়িত্ব বাঢ়ি যায়। ব্ৰাঞ্চবিলাকৰ চোৱা চিতা, মেনেজাৰবিলাকৰ চোৱা চিতা কৰিব লগা হয়, লগত ব্ৰাঞ্চৰ কিবা সমস্যা সুখ দুখ গোটেইখিনি নিজৰ মানে আণ্ডাৰত ল'ব লগা হয়। কিমানটা ব্ৰাঞ্চ আছে আপোনাৰ আণ্ডাৰত? হয়, মোৰ নামত এতিয়া বৰ্তমান আপোনাক 4 ব্ৰাঞ্চ আছে। 4 ব্ৰাঞ্চ আছে, আপোনাৰ নিজৰ ব্ৰাঞ্চ বাদ দি আৰু? হয়, 4টা ব্ৰাঞ্চ আপোনাৰ। হয়, ৰাইট। ধন্যবাদ। যিহেতু আপুনি উল্লেখ কৰিলে যে আপুনি গুৰু MD ছাৰৰ কথা ক'লে, যেতিয়া আপুনি ইয়াতে গ্ৰাছৰুট লেভেলত জইন কৰিছিলে, তেতিয়া আপোনাক ফিল্ড ৱৰ্কিঙৰ যিটো ৰিটেইন ট্ৰেইনিং, হয়, MD ছাৰে কৰাইছিলে নেকি? নাই, MD ছাৰে মোক ৰিটেইন দিয়া নাই। কিন্তু মোক ৰিটেইন দিছিলে মনোজ ডেকা নামৰ এটা ছাৰ আছিলে। হয়, তো প্ৰথম জনী মই যেতিয়া বাহিৰা চাৰিআলিত কৰিছিলোঁ, তো তাতে আমাক সমস্যা আছিল বহুতখিনি। হয়, কিন্তু সেইখিনি মই সমস্যা বুলি ভবা নাই, কাৰণ এটাই দমকল আমি 30-40জন মানুহ ব্যৱহাৰ কৰিব লগা হয়। ইপিনে আমাক ব্ৰাঞ্চৰ 10জন মানুহ আছে, ইপিনে বেলেগ ভাড়া থাকে, তেওঁলোকে ব্যৱহাৰ কৰে। তো যাৰ কাৰণে আমি 6টাৰ ভিতৰত গা পা ধুই ৰেডি হ'ব লাগে, তাৰপিছত দমকলটো আজিলৈকে তেওঁলোকক দি দিব লাগে। তেনেকৈ অলপ ষ্ট্ৰাগল কৰিব লাগিবই নিজৰ কাৰণে কৰিছিলোঁ। তো ইয়াৰ পিছতো যেতিয়া বাহিৰা চাৰিআলিৰ পৰা কোকৰাঝাৰত গ'লোঁ, তাতে আৰু এটা ডাঙৰ সমস্যা ফেচ কৰিব লগা হৈছিলে। যেতিয়া আমি কোকৰাঝাৰত বজাৰত আমি ডেমো কৰিব ওলালোঁ, তো দুৰ্বৃত্ত গুলীত মানে 3জন মানুহ ইতিমধ্যে তাতে ডেড হৈ গ'ল। মানে আপোনালোকক উদ্দেশ্য কৰিছিলে নে গুলী? নাই, এইটো মানে কাকো উদ্দেশ্য কৰি নহয়, এক মানে তেওঁলোকে পাব্লিকক গুলি কৰিছিলে। হয়, তো হোৱা ধোৱাৰ মাজত বজাৰটো বন্ধ হৈ গ'ল। তো হওঁতে আমি অফিচলৈ ঘূৰি আহিলোঁ। হয়, তো গাইজ যিমান আছিলে গাইজবিলাকো বহুত মানে ঘৰৰ পৰা ফোন কৰিলে, ঘৰৰ মানুহবিলাক তেওঁলোককো মাতিলে ঘৰত আহ বুলিকে। তথাপি গাইজকেইটাক, হয়, সকলোৱে ভয় খালে। তো গাইজকেইটাক আমি পজিটিভলি বুজাই পৰাই, তো সেনেকৈ আমি ব্ৰাঞ্চটো আগবঢ়াই পৰাই আজি তাতে ট্ৰেইনিং কৰি মই মেনেজাৰ হৈ গ'লোঁ। মানে সেই সময়টোত বৰ এটা জটিল পৰিস্থিতি আছিল, যিটো বস্তু নেকি অনাকাংক্ষিত এটা মানে হেৰি, কোনো মাক দেউতাকে নিবিচাৰে যে কি মোৰ ল'ৰাটো গৈ এনেকুৱা এটা চিটুৱেশ্যনত মানে হেৰি হওক, বা সেইটো ব্ৰাঞ্চেও ভবা নাছিলে যে আমি এনেকুৱা এটা বেয়া চিটুৱেশ্যন ক্ৰিয়েট কৰি সেই ল'ৰাখিনিক লৈ যাম। যি কি নহওক, আপোনালোক সৌভাগ্যৱান যে তাত কোনো ধৰণৰ কেজুৱেলিটি সন্মুখীন নহ'ল। যিহেতু আপুনি ফিল্ড ৱৰ্কিং কৰিছিলেই আৰু আজিৰ পৰা বহুত বছৰ আগত, চ' সেই সময়ত এনেকুৱা কিবা ঘটনা ঘটিছিল নেকি যিটো ঘটনা আজিও আপোনাৰ ব্ৰেইনত ক্ৰিয়া কৰে, বা সেই কথাটো আপোনাৰ মনত পৰিলে কেতিয়াবা আপুনি শংকিত হয় বা হাঁহি উঠে বা কেতিয়াবা দুখ লাগে, কেনেকুৱা ধৰণৰ কিবা চিটুৱেশ্যন আছে নেকি? হয়, আছিলে। যেতিয়া বাইহাটা চাৰিআলিত মই প্ৰথম জইনিং কৰিছিলোঁ, তেতিয়া মোৰ ছিনিয়ৰ ছাৰ এজন আছিলে, ছাৰজনৰ লগত মই গৈছিলোঁ আপোনাক ভূটানত। তো ভূটানৰ পৰা আহোঁতে আমি এতিয়া গাড়ী ফিল কৰিলোঁ, তো গাড়ী ফিল কৰোঁতে তাৰ পৰা 3টা গাড়ী চেঞ্জ কৰি আহিব লাগে। তো এক আমি ট্ৰাকৰ পিছত লটকি কিনে আহিছিলোঁ নোকোৱাকৈ।
তো ইটো এইখিনিতে হে খোৱা নাই, আহি কিনে আকৌ দূর যাব লাগিব। তেতিয়া রুঙিয়া পালো, রুঙিয়ার পৰা কেনেকৈ আহিম, তেতিয়া ৰাতি আপোনাক সময় 9টা বাজি গল। তেতিয়া আৰু এটা গাড়ীত আমি কি কলো, লিপ ললো। লিপ্ট আকৌ এনেকুৱা ধৰণে আমি লুটকি পিছপিনে মানে ঝুলি আহিব লাগিব উইংগাৰৰ পিছত। তো এনেকৈ সেইদিনা ঘটনাৰ পৰা কমপ্লিটলি আমি পিছত ঝুলি ঝুলি আহি ব্ৰাঞ্চ পাইছিলোঁ। তো সেইটো মোৰ কাৰণে বহুত মেমৰিয়েবল হয়। মানে বেলেগ এখন দেশত গৈ আপোনালোকে কাম কৰি আৰু ৰাতি ৰাতি অসমলৈ ঘূৰি আহিছিলে, সেয়াও গাড়ী ট্ৰাকত, আৰু ট্ৰাকত যে উঠিছিলে ট্ৰাকৰ মানুহে গম নাপায় যে আপোনালোক তাত উঠি আহিছে? নাই, সেইটো সেই মত গম নাপায়, এইকাৰণে নাপালে কাৰণ ট্ৰাকটো ৰানিং আছিল, ধাবাৰ পৰা জাষ্ট স্লোলি এৰিছে হে। তেতিয়া আপোনালোক উঠি গৈছে? আমি তেতিয়া দৌৰি যাওঁতে যাওঁতে পিছপিনে যে পাইছোঁ আৰু ধৰিছোঁ, আৰু উপায় নাই, এনেকৈ আহি পালোঁ আৰু। সঁচাকৈ মানে কি, আপোনাৰ লক্ষ্য যদি যেতিয়া মানে কোনোবা এটা স্থানত সঠিকভাৱে স্থিৰ হৈ থাকে, তাহলে সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে কোনো কাকো ৰাখিব নোৱাৰে। সেয়া হ'ল আপোনাৰ এই যি অভিজ্ঞতা বা আপোনাৰ যি কাহিনীটো ক'লে, সেই কাহিনীটো ইয়াৰ প্ৰমাণ কৰে। ধন্যবাদ। আপুনি বিবাহিত নেকি? হয়, বিবাহিত। যে আপুনি যিহেতু বিবাহিত আৰু বৰ্তমান আপুনি সেই সময় এজন খুবেই দায়িত্বশীল ব্যক্তি, তো প্ৰফেচনেল লাইফ আৰু পাৰ্চনেল লাইফ দুয়োটা বেলেগ বেলেগ ধৰণৰ। যিহেতু আপুনি বিবাহিত, এই পাৰ্চনেল লাইফৰ পৰা এই প্ৰফেচনেল লাইফৰ লগত কিবা ধৰণৰ এনেকুৱা মতানৈক্য বা অসুবিধাৰ সৃষ্টি হয় নেকি কেতিয়াবা? নাই, অসুবিধাৰ সৃষ্টি হোৱা নাই, কিন্তু কেতিয়াবা অলপ সমস্যা আহে। পাৰিবাৰিক জীৱনত এইখিনি সমস্যা সকলোৱে থাকিবই। হয়, তো সেই ক্ষেত্ৰত এইখিনি আমি হেণ্ডেল কৰি আগবাঢ়ি যোৱাটোৱে আমাৰ কৰ্তব্য। গতিকে নিজৰ প্ৰফেচনেল লাইফত পাৰ্চনেল লাইফটোত ইমানখিনি ময়ো জড়িত কৰিব বিচৰা নাই, কিন্তু বৰ্তমান মই বিবাহিত জীৱনতো মই সুখী। এই আপাহতে আপুনি যিহেতু বিবাহিত, আপোনাৰ পৰিবাৰৰ বা আপোনাৰ পৰিয়ালৰ সদস্যৰ বিষয়ে অকণমান জনালে আমি সুখী হ'ম। হয়, এতিয়া মোৰ বিবাহিত জীৱন 3 বছৰ অতিক্ৰম কৰিছে। হয়, লগত মোৰ বেবী এটাও আছে, ল'ৰা এটাও আছে। হয়, তো লগত মা দেউতা ছাপোৰ্ট আশীৰ্বাদ আছে, আপোনালোকৰ আশীৰ্বাদত মই এতিয়া সুখী। খুবেই ধন্যবাদ। হয়, আপুনি যিহেতু এজন ফ্লাইং মেনেজাৰ, আপুনি নিজে ক'লে যে কি আপোনাৰ আণ্ডাৰত যিমানখিনি ব্ৰাঞ্চ আছে আৰু সেই ব্ৰাঞ্চবোৰত আপোনালোকে ভিজিট কৰিব লগা হয়, প্ৰত্যেকটো ব্ৰাঞ্চক তত্ত্বাৱধান কৰিব লগা হয়, ইমানখিনি দায়িত্ব আপোনাৰ আছে। তো তাতে বিভিন্ন ধৰণৰ ঠাইৰ পৰা বিভিন্নজন ব্যক্তি তাতে আহে, কাম কৰে। চ' ইমান এমপ্লয়ীক হেণ্ডেল কৰাটো, তেখেতলোকক একমুঠিত ৰখাৰ এই কৃতিত্বটো কি? চাওক, এতিয়া যিখিনি আমি শিক্ষা পাইছোঁ, এতিয়া মই ইয়াৰ পৰা এইটো শিক্ষা আগবাঢ়ি গ্ৰহণ কৰিছোঁ। যেনেকুৱা গুৰু আছে আমাক মেনেজিং ডিৰেক্টৰ ছাৰে, তেখেতে আমাক পৰামৰ্শ দিয়ে, আৰু লগতে যিখিনি এতিয়া এক্সপিৰিয়েঞ্চৰ ওপৰত কাম কৰি কৰি গৈ এতিয়া এইখিনি দূৰ আগবাঢ়ি আছোঁ। হয়, যিহেতু আপুনি উল্লেখ কৰিছে যে আপুনি বিবাহিত, হয়, বৰ্তমান আপোনাৰ পৰিয়ালত আৰু কোন কেনেকৈ আছে, সতি সন্ততি? হয়, এতিয়া মোৰ পৰিয়ালত মা আছে, মোৰ ঘৈণীয়েক আছে আৰু মোৰ বেবী এটা আছে। হয়, বেবীটোৰ কি নাম ৰাখিছে? বেবীটোৰ নাম দিয়ান আৰ্য। খুব ধুনীয়া নাম, থেংক ইউ। ভৱিষ্যতে বেবীকো আপুনি আপোনাৰ নিজৰ ছিষ্টেমৰ লগতে জড়িত কৰিম বুলি ভাবিছে নেকি? নাই, বৰ্তমান এতিয়ালৈকে একো ভবা নাই, যিহেতু তেওঁৰ ইচ্ছা এটা আছে। তো বেবীটো যেতিয়া নিজৰ হবি এটা থাকে, তেওঁ যিটো লাইনত আগবাঢ়িব খোজো মই তেতিয়াই ছাপোৰ্ট কৰিম। যিহেতু আপুনি ক'লে যে হবি এটা থাকে, আপোনাৰ হবি কি? মোৰ হবি আছিল এইটোৱে যে মোৰ কাম কৰি আগবাঢ়ি মোৰ নিজৰ ঘৰ বাৰী কৰি এদিন মানে মানুহৰ মাজত নিজৰ পৰিচয় যাতে দাঙি ধৰিব পাৰোঁ। আজৰি সময়ত? আজৰি সময়ত মই চং শুনো, লগত গেম চাওঁ, ক্ৰিকেটো ভাল পাওঁ। ক্ৰিকেট ভাল পায়? হয়। কোনজন প্লেয়াৰৰ খেল আপুনি খুব ভাল পায়? তেতিয়া চাওক, প্লেয়াৰটো মই ইণ্ডিয়াৰ গোটেইকেইটা প্লেয়াৰকো মই ছাপোৰ্ট কৰোঁ, গোটেইকেইটাকে ভাল পাওঁ। হয়, কাৰণ গোটেইকেইটা দলৰ হৈয়ে খেলে, কিন্তু তাৰ মাজত ফেমাচ এজন লাগে থাকে। হয়, গতিকে মই ৰাহুল দ্ৰাবিড়ক বহুত লাইক কৰোঁ। আচ্ছা আচ্ছা, মানে ক্ৰিকেটৰ জগতত ভাৰতৰ টীমৰ তেওঁ এজন ৱাল ৰূপে পৰিচিত। হয় হয়, যিজন নেকি ৰাহুল দ্ৰাবিড়, বৰ্তমান যদিও সন্যাস লৈছে তথাপি তেখেত কিংবদন্তী হৈ থাকি যাব। বহুত বহুত ধন্যবাদ আপোনাক। এই যে কোম্পানী CSMI-ত আপুনি এজন ফ্লাইং মেনেজাৰ, বহুদিন ধৰি আপুনি জড়িত, বহুত ৰেছপনচিবিলিটি আপোনাৰ ওপৰত আছে। হয়, কোম্পানীৰ ডেভেলপমেণ্টৰ বাবে কি কৰিব বিচাৰে আপুনি? চাওক, কোম্পানীৰ ডেভেলপমেণ্টৰ কাৰণে বহি বিচৰাটোতো বিচাৰিবই লাগিব, কাৰণ ফ্লাইং মেনেজাৰৰ দায়িত্ব কৰ্তব্য থাকে। হয়, লগত আমাক ছাৰৰ যিটো মটিভ হয় যে ব্ৰাঞ্চ আমি বহুত দূৰ আগবঢ়াই লৈ যাব লাগিব। আজি 30টা 35টা ব্ৰাঞ্চ আছে, তো আমি কেনেকৈ 300-400 ব্ৰাঞ্চ ডিভাইড কৰিব পাৰোঁ, লগত কোম্পানীটো আমি অল ইণ্ডিয়াতে কেনেকৈ আমি ষ্টাব্লিছ কৰিব পাৰোঁ। তো নম্বৰ 1 কোম্পানী বনাবৰ কাৰণে আমি আৰু বহুত কষ্ট কৰিব লাগিব, হাৰ্ড ৱৰ্ক কৰিব লাগিব।
লগত যিখিনি আমাৰ এমপ্লয়ী আছে বা আমি যিমানকেইজন চিনিয়ৰ মেনেজাৰ কেইটাও আছোঁ গোটেইকেইজনে আমি সহযোগ কৰি কোম্পানীটো আগবঢ়াৰ কাৰণে 100% দিব লাগিব। হয়, সেইটোতো প্ৰত্যেকে কৰিবই লাগিব, কিয়নো কোম্পানী আগবাঢ়িব লাগিলে সকলোৱে কৰিব লাগিবই। আপোনাৰ পিনৰ পৰা এনেকুৱা ধৰণৰ কিবা পদক্ষেপ আগবঢ়াইছে নেকি? হয়, মই ইতিমধ্যে আগবঢ়াইছোঁ, কাৰণ আজি এতিয়া আপোনাৰ বাহিৰে চাৰিআলি ব্ৰাঞ্চ এটা খুলিব লাগিব, লগত মৰিগাঁও এটা আছে, তো এনেকৈ বহুতকেইটা ব্ৰাঞ্চ ছাৰে আমাক জনাইছে। সেই ক্ষেত্ৰত মই নিজেও এতিয়া আজি মংগলদৈত যাম, তো তাতো এটা ব্ৰাঞ্চ আমি নতুনকৈ অপেনিং কৰাৰ চেষ্টা কৰিছোঁ, কাৰণ যিমানকেইটা এমপ্লয়ী আছে তেওঁলোকক আমি ষ্টাব্লিছ কৰিব লাগিব। তো সেনেকৈ লগত আমাক যিমানকেইটা ব্ৰাঞ্চ উইক হৈ আছে সেই ব্ৰাঞ্চকেইটা গ্ৰ'থ কৰিবৰ কাৰণে আমি নিজে এইটোত লাগিব লাগিব। হয়, যিহেতু আপুনি এজন ফ্লাইং মেনেজাৰ, ব্ৰাঞ্চ মেনেজাৰ কেতিয়াবাই হৈছিলে, এতিয়া আপুনি বিভিন্ন ধৰণৰ ব্ৰাঞ্চবোৰত ভিজিট কৰে, প্ৰত্যেকজন এমপ্লয়ীক আপুনি মটিভেট কৰে, আপুনি সুন্দৰ সুন্দৰকৈ তেখেতলোকে আগবাঢ়ি যোৱাত কিছুমান মটিভেশ্যনেল স্পীচ দিয়ে, সেই যে আপুনি গ্ৰাছৰুট লেভেলত আহিছিলে তেতিয়া আপুনি ফিল্ড ৱৰ্কিং কৰিছিলে বহুত দিন ধৰি লওক, আপোনাৰ গেপ হৈ গ'ল, সেই সময়ত কিছুমান এনেকুৱা ধৰণৰ মুহূৰ্ত মনত আছে নেকি যিটো মুহূৰ্তই আপোনাক আকৌ সেই মানে এজ এ মাৰ্চেণ্ডাইজাৰ এক্সিকিউটিভলৈ গুচি যায়? হয় হয়, থাকে, তেনেকৈ চবৰে থাকে, কাৰণ যেতিয়া প্ৰথম ট্ৰেইনিং কৰিছিলোঁ তেতিয়া ফাৰ্ষ্ট টাইমতো ইমানখিনি বুজি পোৱা নাছিলোঁ যে কামটো কি হ'ব, কেনেকুৱা ধৰণে ষ্টাৰ্ট কৰিব লাগিব, তো চিনিয়ৰ ছাৰে মোক আঙুলিত ধৰি কিনে লৈ যোৱাৰ নিচিনা হৈছিল, তো এনেকৈ যেতিয়া মোক শিকোৱালে, শিকোৱাৰ পিছতেই মই আজি এই কামটোত মানে আগবাঢ়ি গৈ আছোঁ। হয়, বৰ্তমান চিএছএমএত বহুত ব্যক্তি জড়িত, আপোনাৰ চিনিয়ৰো আছে, আপোনাৰ জুনিয়ৰো আছে বিভিন্নজন, প্ৰত্যেকক উদ্দেশ্যে আপুনি কি ক'ব বিচাৰে? প্ৰত্যেকৰ উদ্দেশ্যে মই এইটোৱেই ক'ব খোজোঁ যে আমি যিমান দূৰ আগবাঢ়ি আহিছোঁ তো আৰু আগবাঢ়ি গৈ থাকিব লাগিব, এইখিনিতে সমাপ্ত কৰিলে নহ'ব, কাৰণ জীৱনটো যদি প্ৰত্যেকে এদিন মৰিবই লাগিব, কিন্তু মৰাৰ আগত আমি জীয়াই থাকি যাব লাগিব, সেইকাৰণে মই বিচাৰোঁ সকলোৱে ভালকৈ সুখে থাকক, লগত নিজৰ কামখিনিতে দায়িত্ব সহকাৰে গ্ৰহণ কৰক আৰু কোম্পানীক আগবঢ়োৱাৰ কাৰণে নিজৰ 100% যোগদান দিয়ক। ধন্যবাদ। হয়, আপুনি ইমান ব্যস্ততাৰ মাজতো আমাৰ এই অনুষ্ঠান এই মেজেষ্টিক জাৰ্ণি উইথ চিএছএমআইত বহুমূলীয়া সময়কণ আমাৰ লগত দিলে, কেইটামান প্ৰশ্ন অৱতাৰণা কৰিলোঁ, তাৰ সঠিক উত্তৰ আপুনি আমাক অৱগত কৰালে, আশা কৰোঁ উঠি অহা প্ৰজন্ম বহুত উপকৃত হ'ব, আপোনালৈ বহুত বহুত ধন্যবাদ, আপোনাৰ উত্তৰটো কামনা কৰিলোঁ। থেংক ইউ, ধন্যবাদ। দৰ্শকসকল, আপোনালোকে চাই আছে এই মেজেষ্টিক জাৰ্ণি উইথ চিএছএমআই, আমাৰ মাজত প্ৰত্যেক খণ্ডতে একো একোজন বিশিষ্ট ব্যক্তি, সফল ব্যক্তিক আমি আমন্ত্ৰণ জনাম, আৰু সেই আমন্ত্ৰিত ব্যক্তিসকলৰ সফলতাৰ আঁৰৰ কাহিনীবোৰ পুংখানুপুংখকৈ জানিবলৈ সদায় চাই থাকিব এই মেজেষ্টিক জাৰ্ণি উইথ চিএছএমআই। ধন্যবাদ।